हेलो बंधुসকল স্বাগতম জানাইছো আমাৰ assamtech.com চেনেলটোৰে। তো ফ্ৰেণ্ডছ, আজি আমি আপোনালোকক দেখুৱাম যে আমি RNFI ৰিটেইলাৰ আইডি লৈ আমি কেনেকৈ বেলেন্স ইনকুইৰি আৰু মানি উইথড্ৰল কৰিব পাৰোঁ সেই বিষয়ে আপোনালোকক আজি দেখুৱাম। তো ফ্ৰেণ্ডছ, ইয়াৰ কাৰণে আমি প্ৰথমতে গৈছোঁ। চাওক ফ্ৰেণ্ডছ, ইয়াতে ATM বুলি এটা অপশ্যন দিয়া আছে। তো ইয়াতে বেলেন্স ইনকুইৰি আপোনাক প্ৰথমতে মই কৰি দেখুৱাইছোঁ। ফ্ৰেণ্ডছ, ইয়াৰ কাৰণে ইয়াতে এটা মোবাইল নাম্বাৰ দিব লাগিব। মই মোবাইল নাম্বাৰটো দি দিছোঁ। তাৰপিছত ফ্ৰেণ্ডছ, বেলেন্স ইনকুইৰি কৰিম। তো এই বিষয়ে ইয়াতে ছাবমিটত ক্লিক কৰিছোঁ। চাওক ফ্ৰেণ্ডছ, ইয়াতে যেটো ফাৰ্ষ্ট যেতিয়া আপোনালোকে কানেক্ট কৰিব সেই বিষয়ে আপোনালোকক ডিভাইচটোৰ ইয়াতে এটা কোড নম্বৰ আহিব। এই কোড নম্বৰটো দিয়ক 448025। টাইম আউট হৈ গ'ল। তো আমি আকৌ কণ্টেক্ট কৰিম 368226। সব ফ্ৰেণ্ডছ, কানেক্টিং হৈ যাব। সব কাৰ্ডটো ইনসাৰ্ট কৰিব দিছে, মই কাৰ্ডটো ইনসাৰ্ট কৰি দিম। মই কাৰ্ডটো ইনসাৰ্ট কৰি দিছোঁ। চাওক, পিনটো এণ্টাৰ কৰিব দিছে। চাওক, মোৰ বেলেন্সটো মই ইনকুইৰি কৰি দিলোঁ। চাওক, এই ধৰণে আপুনি সেম প্ৰচেছত গৈ পেলাই আপুনি ইয়াতে ফ্ৰেণ্ডছ মানি উইথড্ৰল কৰিব পাৰে। তো বহুতে ধুনীয়া এটা সাৰ্ভিস ফ্ৰেণ্ডছ, আপোনালোকে বিচাৰিলে আপুনি ল'ব পাৰে। সেই বিষয়ে মোক কণ্টেক্ট কৰিব, মই ডেছক্ৰিপশ্যনত মোৰ কণ্টেক্ট নম্বৰ দি দিম। তো ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো এইখিনিয়ে।